তো হেল্ল' বন্ধুসকল, ৱেলকাম টু মাই চেনেল ৰঙীন অসম ক্ৰিয়েশ্যন। সকলোৱে মোক সুধি আছিল তুমি ভিডিঅ' বনালে তোমাৰ ৱাটাৰমাৰ্কটো কেনেকৈ নাহে, কিয় নাহে, কি কথা। মই এইবিলাক মানে সকলোকে জবাব দি থকাটো সম্ভৱ নহয়, তো সেইবাবে মই আজি ভাবিলোঁ ভিডিঅ' এটা লৈ আহোঁ আৰু ভিডিঅ'টোত কেনেকৈ ডাউনলোড কৰিব লাগে সেইটো এপ্লিকেশ্যন সকলোখিনি দেখুৱাম আপোনালোকক। চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। আৰু হয়, প্লে' ষ্ট'ৰ পৰা ডাউনলোড কৰা কাইণ্ড মাষ্টাৰটো আপোনালোকে দেখা পোৱা পায় যে মেড উইথ কাইণ্ড মাষ্টাৰ বুলি ওপৰত ৱাটাৰমাৰ্কটো ওলাই থাকে। চ' আজি মই সেইটোৱেই নথকা এপ্লিকেশ্যন ফাইলটো কেনেকৈ ডাউনলোড কৰিব লাগে সকলোখিনি দেখাম। চ' আপোনালোকে তাত ৰিমুভ কৰিব হ'লে পইচা দিবলগীয়া হয় 200, 300, 400 এনেকৈ। মই আজি আপোনালোকক ফ্ৰী ডাউনলোড দেখুৱাম, ভিডিঅ'টো স্কিপ নকৰাকৈ 3 মিনিট একেবাৰে চাই থাকিব। মেইন পইণ্ট, আপোনালোকে যদি প্লে ষ্ট'ৰ পৰা ডাউনলোড কৰা কাইণ্ড মাষ্টাৰটো আছে ৱাটাৰমাৰ্ক লগাটো, সেইটো আগতে ডিলেট কৰি লওক আপোনাৰ মোবাইলৰ পৰা, মানে আনইনষ্টল কৰি লওক, তেতিয়াহে এই বস্তুটো আপোনাৰ তাত কাম কৰিব, নহ'লে কাম নকৰিব। আৰু মোক সুধি আছিলে বহুতে ৱাটাৰমাৰ্ক নথকা কাইণ্ড মাষ্টাৰটো মানে ক'ত কি কৰে, ক'ত কি নকৰে, যে দেখুৱাই আছোঁ আৰু বলক। ভিডিঅ'টো স্কিপ নকৰিব, একেবাৰে চাই থাকিব। আৰু বন্ধুসকল, এতিয়া আপোনালোকে আহি যাব ক্ৰোম ব্ৰাউজাৰ। ক্ৰোম ব্ৰাউজাৰত অ'পেন কৰি আপোনালোকে ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰিব লাগিব। আৰু ক্ৰোম ব্ৰাউজাৰত এনেকৈ লিখিব কাইণ্ড মাষ্টাৰ ই মই আগতে চাৰ্চ কৰা, চ' ইয়াত আহি গ'ল, আপুনি ইয়াতে ক্লিক কৰি দিলে হৈ গ'ল। এই প্ৰথমটোত আপুনি ক্লিক কৰিব কাইণ্ড মাষ্টাৰ APK ডাউনলোড লেটেষ্ট ভাৰ্চন ভিডিঅ' এডিটৰ ডিজিট বিম, আপুনি ইয়াত ডাউনলোড কৰি দিলেও হৈ যাব। অলপ তললৈ গুচি যাব, আপুনি তলত গৈ কিনে আপুনি এইবোৰ ৰিড কৰিব পাৰে, ইয়াত কি কি ফিচাৰ্ছ আছে কাইণ্ড মাষ্টাৰ এইটো এপছত, এইটো ফাইলত দেখুৱাই আছে। ইয়াত গ' টু পেজ, গ' টু ডাউনলোড পেজ, গ' ডাউনলোড পেজ, চ' আপুনি ইয়াত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এনেকৈ ইণ্টাৰফেচ আহিব আৰু আপোনালোকৰ ইয়াত আহি যাব ৰানিং অন অল এণ্ড্ৰইড OS। আপুনি ইয়াৰ পৰা এতিয়া ডাউনলোড কৰি ল'ব, এই 3 নম্বৰত থকাটো ডাউনলোড কৰিব, 87 MB থকাটো ইয়াত ক্লিক কৰি দিব আপোনালোকে। এনেকৈ আহি যাব, এতিয়া আপুনি ইয়াত ডাউনলোডত মাৰি দিব। চ' মই ডাউনলোড নকৰোঁ, মই কেনচেল কৰি দিম, কিয়নো মই ডাউনলোড কৰি থোৱা আছে অলৰেডি। চ' আপোনালোকে এনেকৈ গৈ কিনে ডাউনলোড কৰিব পাৰিব। আৰু মই এতিয়া এই কাইণ্ড মাষ্টাৰটোৱে ভিডিঅ' অলপমান এডিট কৰি দেখুৱাম আপোনালোকক, কাইণ্ড মাষ্টাৰ ৱাটাৰমাৰ্কটো আহিব নে নাহিব আপোনালোকৰ যদি ডাউট হৈ আছে মই দেখুৱাই দিম ধুনীয়াকৈ। চ' মই কাইণ্ড মাষ্টাৰ এপত যাম চিধা এতিয়া। মোৰ ইয়াত আছে কাইণ্ড মাষ্টাৰ এইটো, আপোনালোকে এইটো কাইণ্ড মাষ্টাৰটো ডাউনলোড কৰাৰ পাছত ইনষ্টল কৰি ল'ব। ইনষ্টল কৰি ধুনীয়াকৈ আহি যাব। চিষ্টেম ইছু 9, ইয়াত আমি ইউটিউব বনাওঁ, ইউটিউব ভিডিঅ' বনাওঁ। চ' মই তাতে অলপমান দেখুৱাম আপোনালোকক। ইয়াত আপোনালোকে দেখিছে কোনো ধৰণৰ ওপৰত ইয়াত ৱাটাৰমাৰ্ক অহা নাই, আপোনালোকে দেখি আছে ইয়াতে আহে, এইডোখৰতে আহে। চ' আপোনালোকে দেখি আছে ইয়াত নাই। বন্ধুসকল, এই ভিডিঅ'টো অকণমান যদি আপুনি সহায় পায় তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাষত থকা বেল আইকন প্ৰেছ কৰি ল'ব। আৰু এতিয়া বলক আপোনালোকে ডাউনলোড কৰি লওক, ষ্টেটাছ বনাওক, ইউটিউব বনাওক, ফ্ৰী এনজয় কৰক, পইচা চইচা দিব নালাগে একদম। আজিলৈ বাই বাই, নেক্সট এটা ভিডিঅ'ত লগ পাম।